नमस्कार बंधु बान्धवी घर दिहाले स्वागत जानसो। एक जुलाई परा ए राशि भाल दिन सम्पूर्ण रूपे सलनी हम एलोर जीवन। बंधु बान्धवी जुलाई माह ग्रहर रजा सूर्यदेवे राशि परिवर्तन करते मंगल बुध और शुक्र ग्रहे राशि परिवर्तन कर ग्रहर यह राशि परिवर्तन फल राजयोग और सर्वसिद्धि जुग निर्माण से এই শুভ সংযোগৰ লগতে জ্যোতিষ শাস্ত্র অনুসৰি মা লক্ষ্মীৰ বিশেষ কৃপা থাকিব কেইটামান ৰাশিৰ ওপৰত। আজিৰ এই ভিডিঅ'ত সেই বিশেষ ভাগ্যশালী ৰাশি সাতটাৰ বিষয়ে কম। যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমে চাব পাৰে। তেনেহলে পলম নকৰি প্ৰথমে জানি লওঁ আহক এইকেইটা ৰাশিৰ কি লাভ হ'ব। এই ৰাশিৰ জাতক জাতিকাৰ মা লক্ষ্মীৰ কৃপাত ভাগ্যৰ দুৱাৰ খোল খাব। ধন ধান ব্যৱসায় বাণিজ্য সকলো ক্ষেত্ৰতে সফলতা পাব। এই ৰাশিৰ জাতক জাতিকাৰ জুলাই মাহত সকলো মনোকামনা পূৰণ হ'ব। বহুদিনৰ পৰা যি সমস্যাৰ সন্মুখীন হৈ আছিল সেই সকলো সমস্যাৰ অন্ত পৰিব। স্বাস্থ্য সম্বন্ধীয় চিন্তা দূৰ হ'ব। চাকৰি ব্যৱসায় আদিত সফলতা পাব। নিজৰ পৰিশ্ৰমৰ দ্বাৰা সকলো ক্ষেত্ৰতে সফলতা পাব। ভাগ্যৰ সম্পূৰ্ণ সহযোগ পাব। এই জুলাই মাহে আপোনাৰ জীৱনলৈ বহুতো পৰিৱৰ্তন আনিব। আৰ্থিক স্থিতি আগতকৈ যথেষ্ট মজবুত হ'ব। মা লক্ষ্মীৰ কৃপাত ধন প্ৰাপ্তিৰো প্ৰবল যোগ দেখা যায়। এই জুলাই মাহত আপুনি কোনোফালৰ পৰা ভাল খবৰ পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আপুনি কৰা প্ৰতিটো ক্ষেত্ৰতে ঘৰ পৰিয়ালৰ পূৰ্ণ সহযোগ থাকিব। এই ৰাশিৰ জাতক জাতিকাৰ কোনো আধৰুৱা কাম জুলাই মাহতে পূৰ্ণ হোৱা দেখা পাব। এই ৰাশিৰ জাতক জাতিকাৰ অবিবাহিতসকলৰ জীৱনলৈ জীৱন সংগী অহাৰ পূৰ্ণ সম্ভাৱনা আছে। বৈবাহিক জীৱন সুখৰ হ'ব। সন্তানৰ কোনো ভাল খবৰে আপোনাৰ মন আনন্দৰে ভৰাই তুলিব। যিমান পাৰে আপুনি নেতিবাচক চিন্তাৰ পৰা আঁতৰত থাকিব। ঘৰলৈ সুশান্তি আহিব আৰু সমাজত মান সন্মান বাঢ়িব। মুঠৰ ৰূপত এনেকৈও ক'ব পাৰি যে মা লক্ষ্মীৰ কৃপাত এই সাত ৰাশিৰ জুলাই মাহ সকলো ক্ষেত্ৰৰে পৰা উত্তম আৰু শুভ হ'ব। এতিয়া জানো আহক সেই বিশেষ ৰাশিকেইটাৰ বিষয়ে। প্ৰথমটো ৰাশি হৈছে মেষ ৰাশি, মিথুন ৰাশি, মকৰ ৰাশি, কন্যা ৰাশি, তুলা ৰাশি আৰু বিষ ৰাশি। বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।